Hello guys, আমি যিমানবোৰ সোশ্যাল মিডিয়া এপ ইউজ কৰো তাৰ পৰা WhatsApp টো সবতকৈ বেছি ইউজ কৰো হয়নে বন্ধু আজিৰ এই ভিডিওটোত মই আপোনালোকক 5টা এনেকুৱা WhatsAppৰ টিপস বা ট্ৰিক শেয়াৰ কৰিম যোনটোৱে আপোনাক WhatsAppত বহুত সহায় কৰিব মইতো কম আপোনালোকৰ WhatsApp চলোৱা ষ্টাইলটোৱে হলাই দিব বন্ধু সো যদি জানিব বিচাৰে এই টিপস কেইটা তেন্তে প্লিজ মোৰ ভিডিওটো চাই থাকক স্কিপ নকৰি পেলাই আৰু মোৰ লগত জুৰি থাকক যদি আপোনালোকে মোক জানে নাই বাইটো চেনেলত নতুন আহিছে মোৰ নাম আৰিফ আৰু আপোনালোকে চাই আছে আপোনালোকৰ চেনেল Assamese গাই এনেদৰে ইম্পৰ্টেন্ট আৰু গুৰুত্বপূৰ্ণ তথ্য লৈ পেলাই মই ভিডিও আপোনালোকৰ ওচৰত আনিয়ে থাকো সো যদি আপুনি এইটো চেনেল এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তে প্লিজ তলত ৰেড কালাৰ বটনত প্ৰেছ কৰি পেলাই সাবস্ক্ৰাইব কৰি দিয়ক আৰু সাইডত যোনটো ঘণ্টি আছে তাতো প্ৰেছ কৰিব তেতিয়া মোৰ ভিডিওবোৰৰ নটিফিকেশন আপুনি পাই থাকিব ফ্ৰেণ্ডছ বলক ভিডিওটো আৰম্ভ কৰো Friends, tips বা tricks কেটা ভালদৰে আপুনি এনজয় কৰিবলৈ একো অসুবিধা নোহোৱাকে মই স্ক্ৰিন ৰেকৰ্ড কৰি পেলাই একদম আপোনাক দেখাই দি আছো সো চাই পেলাই শিকিলক জানিলক আৰু এনজয় কৰি লওক ব্লগ চাই লওক টিপস কেটা কি প্ৰথম ট্ৰিকটো হৈছে WhatsAppত পঠোৱা ফটো বা ভিডিওবোৰৰ প্ৰাইভেচি মেইনটেইন লৈ পেলাই ফ্ৰেণ্ডছ WhatsAppত যিমানবোৰ ফটো বা ভিডিও আমাক পঠোৱা হয় সেইবোৰ ডাইৰেক্টলি গ্যালাৰীত আহি যায় সো কিতিয়াবা বেলেগে আমাৰ ফোনটো চুলে আমি আনকমফৰ্টেবল ফিল কৰো হেতু আৰু টেনচন লবলিয়া কথা নাই কাৰণ এতিয়া আপুনি এটা ক্লিকতে গুটেইবোৰ WhatsAppত পঠোৱা মেসেজ বা ভৱিষ্যতত আহিবলগীয়া WhatsAppত ফটো বা ভিডিওবোৰ আপুনি একদম গ্যালাৰীৰ পৰা বাহিৰত ৰাখিব পাৰিব চাইলক কেনেকৈ এই ট্ৰিকটো আপুনি এনেবল কৰিব আপোনাৰ ফোনত সবতকৈ প্ৰথমত আপোনালোকে WhatsAppটো ওপেন কৰি লওক তাৰ পিছত ওপৰত ৰাইট সাইডে যোনটো তিনটা ডট আছে অপচন সেই অপচনটোত ক্লিক কৰক তাৰ পিছত সেটিংছত যাওক আৰু তাৰ পিছত চ্যাটস যোনটো অপচন আছে এই চ্যাটসত ক্লিক কৰক আৰু একদম তলত চাব মিডিয়া ভিজিবিলিটি বুলি এটা অপচন আছে এটো বাই ডিফল্ট অন থাকিব মানে টিক মাৰ্কটো দিয়া থাকিব এটো আপুনি ক্লিক কৰি পেলাই অফ কৰি দিয়ক সো তেতিয়া আপোনাৰ চ্যাটবোৰ আপোনাৰ মানে ফটো বা ভিডিওবোৰ কেতিয়াও গ্যালাৰীত শো নহয় ফ্ৰেণ্ডছ সেকেন্ড ট্ৰিকটো হৈছে WhatsAppত আমি পঠোৱা ফটো বা ভিডিওবোৰ লৈ পেলাই একচুয়ালি আমি যেতিয়া WhatsAppত বেলেগক ফটো পঠাও বা ভিডিও পঠাও সেইবোৰৰ সাইজ ইমানেই কমি যায় বা ইমানেই মানে কোৱালিটিটো বেয়া হৈ যায় যে নেক্সট যাক পঠাও সেই ফটো বা ভিডিওটো ইউজে কৰিব নোৱাৰিব সো ফ্ৰেণ্ডছ টেনচন নলব ইয়াৰ বাবে এটা উপায় আছে আপুনি ডকুমেন্টস অপচনৰ পৰা গৈ পেলাই যদি ফটো বা ভিডিওবোৰ পঠাই তেতিয়া হলে একদম অৰিজিনাল ৰিজলিউশন অৰিজিনাল ফৰম্যাট আৰু অৰিজিনাল কোৱালিটিত ভিডিওটো বা ফটোটো যাব একদম 100 MB লৈকে আপুনি ডকুমেন্টস ফৰম্যাটত আপুনি বেলেগক কন্টেন্ট ভিডিও বা ফটো শেয়াৰ কৰিব পাৰিব ইয়াৰ উপৰি ডকুমেন্টস অপচনৰ পৰা আপুনি বেলেগক এন্ড্ৰইড এপ্লিকেশনো শেয়াৰ কৰিব পাৰিব মানে এপিকে ফাইল বা বেলেগ কিবা ডকুমেন্টস থাকিলে বেলেগ কিবা ফোল্ডাৰ থাকিলেও আপুনি পঠাব পাৰিব ডকুমেন্টস অপচন দি পেলাই চাই লওক কেনেকৈ পঠাই ডকুমেন্টস অপচন দি পেলাই ফটো ভিডিও হোক বা যিকোনো ফাইল হোক ফ্ৰেণ্ডছ তলত যোনটো এটো অ্যাটাচমেন্টৰ এটা আইকন আছে তাত ক্লিক কৰক আৰু এটো ডকুমেন্টস প্ৰথম অপচনটো ক্লিক কৰক তাৰ পিছত আপোনালোকে এই ব্ৰাউজ আদাৰ ডকুমেন্টছত ক্লিক কৰক তাৰ পিছত সাইডত ক্লিক কৰক এটো ওপৰত সাইডত ক্লিক কৰি পেলাই এই যোনটো আপোনাৰ ফাইল মেনেজাৰ আছে তাতে ক্লিক কৰক তাত ক্লিক কৰি পেলাই আপুনি যোনটো ফাইল পঠাব ফাইলটো সিলেক্ট কৰি পেলাই ওপেন মাৰি দিয়ক ফাইলটো ডাইৰেক্ট গুচি যাব মই এটা ভিডিও পঠাই পেলাই আপোনালোকক দেখাই আছো এতিয়া জাস্ট ফৰ টেষ্ট আৰু 38 MB এটা ভিডিও আছে এটো মই পঠাই আছো এটো সব ক্লিক কৰাৰ পিছত সেন্ড আহিছে সেন্ড কৰি দিলো আৰু ভিডিওটো ডাইৰেক্ট গুচি গৈ আছে একদম পুৰা অৰিজিনাল ফৰম্যাট 40 MB ভিডিও হয় একদম অৰিজিনালত যাব 3 নম্বৰ ট্ৰিক ফ্ৰেণ্ডছ যদি আপুনি WhatsAppত বিশেষ কিছু সংখ্যক ব্যক্তিৰ লগতে কথা পাতিব বিচাৰে চ্যাট কৰিব বিচাৰে আৰু বাকিবোৰ আপোনাৰ কাৰণে একদম অপ্ৰয়োজনীয় আপোনাক ডিস্টাৰ্বহে কৰে তেন্তে আপোনাৰ কাৰণে এই ট্ৰিকটো বহুত সহায় কৰিব আপুনি সেই ব্যক্তিবোৰৰ চ্যাট পিন কৰি ৰাখিব পাৰিব একদম WhatsAppৰ টপত থাকিব আৰু যিমানবোৰ নতুন বাকিবোৰৰ নটিফিকেশন আহিব সেইবোৰ একদম এই পিন কৰা চ্যাট লিষ্টৰ তলতহে আহিব সো এইটো কৰিবলৈ আপুনি যোনটো চ্যাট পিন কৰিব বিচাৰি আছে সেই চ্যাটটো ক্লিক কৰি ধৰি ৰাখক তাৰ পিছত ওপৰত অপচন আহিব তাত আপুনি পিনত ক্লিক কৰি দিয়ক
বাস হৈ যাব পিন এটা নহয় দুটা নহয় তাতকৈ অধিক আপুনি পিন কৰি ৰাখিব পাৰিব চ্যাট লিষ্ট फ्रेंड्स 4 নম্বৰ ট্ৰিকটো হৈছে WhatsApp নাম্বাৰ খলনি কৰালৈ বলে যিমানবোৰ মানুহে জেনাৰেলি WhatsApp নাম্বাৰটো খলনি কৰে হিয়তে কি কৰে WhatsApp নাম্বাৰটো মানে সেই একাউণ্টটো ডিলিট কৰি পেলাই বেলেগ এটা নাম্বাৰ দি পেলাই একাউণ্ট খোলে আকৌ যিমানবোৰ মানুহ আছে যিমানবোৰ মানে মানুহৰ লগত WhatsAppত কন্টাক্ট আছে সেইবোৰ মানুহক পুনৰবাৰ মেছেজ কৰে গুটেইবোৰ ব্যক্তিক যে মোৰ নাম্বাৰটো খলাই দিলো সো এইটো কৰি থাকিবলগীয়া একো প্ৰয়োজন নাই এতিয়া আপুনি WhatsAppতে গৈ পেলাই আপোনাৰ WhatsApp নাম্বাৰটো চেঞ্জ কৰিব পাৰিব সো তাৰ বাবে আপুনি WhatsAppৰ অপচন যোনটো আছে ওপৰত राइट साइडत जोंटू तीनटा डट আছে তাত ক্লিক কৰক তাত ক্লিক কৰি পেলাই আপুনি সেটিংস অপশনত ক্লিক কৰক তাৰ পিছত আপুনি একাউন্ট অপশনটোত ক্লিক কৰক ঠিক স্ক্ৰিনত দেখুৱাৰ দৰে আৰু তাৰ পিছত চেঞ্জ নাম্বাৰ সো চেঞ্জ নাম্বাৰত ক্লিক কৰি পেলাই আপুনি নতুন নাম্বাৰটো এড কৰি দিব পাৰে তেতিয়া কি হ'ব যিমানবোৰ মানুহৰ লগত বা যিমানবোৰ গ্ৰুপত আপুনি এড হৈ আছে অলৰেডি যিমানবোৰ মানুহৰ লগত চ্যাট কৰি আছে সেইবোৰ মানুহক WhatsAppে নিজে মেছেজ দি দিব যে আপুনি এইটো নাম্বাৰৰ পৰা নতুন নাম্বাৰত মানে চেঞ্জ কৰিছে বা শিফট কৰিছে 5 নম্বৰ বা আজিৰ ভিডিঅ'ৰ লাষ্ট ট্ৰিক একচুয়ালি আমি যেতিয়া বেলেগক এটা দিঘলীয়া মেছেজ সেন্ড কৰো তেতিয়া কি হয় সাধাৰণতে মানুহে দিঘলীয়া মেছেজটো নপঢ়ে বা পঢ়িবলৈ এলা পায় সো কিছুমান পইণ্ট যোনকিটা পইণ্ট হে মেছেজটো মূল হয় সেই পইণ্ট কিটা আমি হাইলাইট কৰি পেলাই পঠাব পাৰো মানে বোল্ড বাকিখিনি একদম জেনাৰেল লিখাই থাকিব কিন্তু মাজতে যোনকিটা মেইন পইণ্ট হয় সেই পইণ্টখিনি বোল্ডত মানে হাইলাইট কৰি পেলাই লিখা থাকিব সো এইটো কৰিবলৈ হলে আপুনি স্ক্ৰিনত দেখুৱাৰ দৰে যোন সেন্টেন্সটো আপুনি হাইলাইট কৰিব বিচাৰি আছে সেই সেন্টেন্সৰ আগত ষ্টাৰ টাইপ কৰি দিয়ক আৰু লাষ্টত ষ্টাৰ টাইপ কৰি দিয়ক চাব সেন্টেন্সটো হাইলাইট হৈ গল আৰু হাইলাইট কৰা সেন্টেন্সটো এটা সম্পূৰ্ণ মেছেজৰ পৰা সবতছে হুনকালে চকুত পৰিব সো আপুনি দিয়া মেছেজটো নিশ্চয় কামত আহিব বন্ধু আশা কৰো আপোনালোকে এই ভিডিওটো ভাল পাইছে নিশ্চয় মোৰ ভিডিওটো আপোনাক কিবা এটা নতুন শিকাব পাৰিছে যদি পাৰিছে তেন্তে প্লিজ মোৰ ভিডিওটো লাইক কৰি দিব আৰু যদি ইয়াৰ পৰা আপুনি কিবা এটা ট্ৰিক আগৰ পৰাই জানে তে প্লিজ মোক কমেন্টত জনাব কোনটো ট্ৰিক আপুনি আগৰ পৰাই জানিছিলে ইয়াৰ উপৰিও যদি আপুনি কিবা এটা ট্ৰিক বেলেগকে জানে তেন্তে প্লিজ হেতু কমেন্টত জনাব নিশ্চয় ময়ো হেতু ট্ৰিক উপভোগ বা এনজয় কৰিবলৈ চেষ্টা কৰিম আজিৰ কাৰণে ইমানখিনি আছিল নেক্সট ভিডিওত আকৌ লগ পাম ভাল কিবা এটা টপিক লৈ পেলাই তেতিয়ালৈকে সুস্থ থাকক সুৰক্ষিত থাকক বাই বাই